মুহূৰ্তত মোৰ সৈতে আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া মই তেওঁৰ কাষলৈ গৈছোঁ প্ৰথমতে ৰাজ্যসভাৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে কেইবজাত মনোনয়ন পত্ৰ দাখিল কৰিব আৰু তাৰ লগতে তেওঁলোকৰ যি নিৰ্বাচন এই ৰাজ্যসভাৰ নিৰ্বাচন সেয়া তিনি ছেপ্টেম্বৰত আছে কিন্তু তিনি ছেপ্টেম্বৰৰ পূৰ্বেই আনুষ্ঠানিক হয়তো ঘোষণা আহিব পাৰে যে ৰাজ্যসভাৰ দুয়োখন আসনতে বিজেপিৰ প্ৰক্ষেপিত দুয়োগৰাকী প্ৰাৰ্থী জয়ী হৈছে কাৰণ বিৰোধীয়ে প্ৰাৰ্থী প্ৰক্ষেপ কৰা নাই প্ৰথমেই সুধিছোঁ যে কালি ঘোষণা কৰিছে প্ৰাৰ্থীৰ নাম আপোনালোকে দুয়োগৰাকী জ্যেষ্ঠ নেতাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে হয় দুখনকৈ ৰাজ্যসভাৰ আসন ইতিমধ্যে খালী হ'ল প্ৰথমখন হৈছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেত ৰাজ্যসভাৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈ আকৌ কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব পালে দ্বিতীয়খন আছিলে কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া তেখেতো লোকসভাৰ পৰা নিৰ্বাচিত হোৱাত এই দুয়োখন আসন খালী হ'ল আৰু দুয়োখন আসনৰ কাৰণে আমি কেইবাজনো প্ৰাৰ্থীয়ে আমাৰ আবেদন কৰিছিল এই আবেদন ভিত্তিত ইতিমধ্যে কেন্দ্ৰীয় নেতৃত্বই দুজনকৈ জ্যেষ্ঠ নেতাক এই আসন দুখন ফিল আপ কৰাৰ কাৰণে দুখনকৈ ৰাজ্যসভাৰ আসনৰ কাৰণে যোৱাকালি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে কেইবাখনো ৰাজ্যৰ লগতে অসমতো আৰু আজি কিছু সময়ৰ পিছতে নমিনেশ্যন দিয়া হ'ব আৰু সেই নিমিত্তে আমি কাৰ্যালয়ত ৰাতিপুৱাই উপস্থিত হ'লোঁ আমি এতিয়া এচেম্বলিলৈ যাম তাত আমাৰ সন্মানীয় বিধায়কসকল আহিব তেওঁলোকৰ উপস্থিতিত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ উপস্থিতিত এই নমিনেশ্যন প্ৰক্ৰিয়া আমি তাত কৰিম তাৰ লগতে আজি যিহেতু ৰাজ্যিক বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ এখন ৱৰ্কশ্বপ হ'ব আৰু দেশজুৰি যে বিজেপিয়ে দহ কোটিতকৈ অধিক সদস্য ভৰ্তিৰ এবাৰ লক্ষ্য ৰাখিছে হয় ভাৰতীয় জনতা পাৰ্টী বিশ্বৰ নাম্বাৰ ওৱান দল এইকাৰণে দল সংসাত আমি আটাইতকৈ বেছি চাইনাৰ যি ৰিপাব্লিকান পাৰ্টী আছে তাতো অতিক্ৰম কৰিম প্ৰায় এঘাৰ কোটি সদস্যৰে ভাৰতীয় জনতা পাৰ্টীৰ এক বিশাল বাহিনীলৈ ৰূপান্তৰ হৈছে লক্ষ লক্ষ কাৰ্যকৰ্তাৰ দেশ কষ্ট আৰু উদাৰতাৰ ফলত এইবেলি যিহেতু আমি এটা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমাৰ দল চলে আৰু প্ৰতি ছবছৰৰ মূৰে মূৰে আমাৰ যি প্ৰাথমিক সদস্যতা ইয়াৰ ৰেনিউ কৰিবলৈ হয় ৰেনিউ কৰি পুনৰবাৰ আমি এক্টিভ মেম্বাৰ সক্ৰিয় সদস্য তাৰপিছত আমাৰ সংগঠন নিৰ্বাচন হয় ঠিক তেনে আমাৰ প্ৰাইমেৰী মেম্বাৰশ্বিপৰ এইটো মেম্বাৰশ্বিপ ড্ৰাইভ পৰ্ব বুলি কৈ আমি সদস্যতা অভিযান পৰ্ব আমি আৰম্ভ কৰিছোঁ ইতিমধ্যে যোৱা সপ্তাহত ৰাষ্ট্ৰীয় কাৰ্যালয়ত দীনদয়াল মাৰ্গত আমাৰ এখন ৱৰ্কশ্বপ হৈ গৈছে আৰু আজি সেই নিমিত্তে ৰাষ্ট্ৰীয় সমিতিৰ আহ্বানমে আমাৰ ৰাজ্যিক তলিৰ এই কৰ্মশালাখন বাৰ বজাৰ পৰা আৰম্ভ হ'ব আৰু তাৰ পৰা আমি এক তাৰিখৰ পৰা দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে প্ৰথমে প্ৰাৰ্থীৰ পাৰ্টীৰ মানে পঞ্জীয়নটো তেখেতে কৰিব তাৰপিছতে আমি সকলোৱে জিলা স্তৰত মণ্ডলস্তৰত বুথস্তৰত গৈ আমাৰ যিখিনি সদস্য আছে তেওঁলোক প্ৰথমে ৰেণু কৰিম তাৰপিছত নতুন সদস্যতা অভিযান আমি আৰম্ভ কৰিম অসমৰ টাৰ্গেট কিবা আছে নেকি কিমান সদস্য অসমত ভৰ্তি কৰিম আৰু অসমত যিখিনি সদস্য আছে সেইখিনিতো ৰেণু হ'বই ইয়াৰ উপৰিও এনেদ্বাৰা আমি টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি কৰাৰ কাৰণে আমাৰ আমি টাৰ্গেট লক্ষ্য কৰিছোঁ ৰাজ্যসভাৰ দুয়োখন আসনত বিশেষকৈ আমি যদি চাওঁ মিছন ৰঞ্জন দাস দীৰ্ঘদিন ধৰি তেওঁ যেতিয়া বিজেপিৰ খুব ভাল অৱস্থা অসমত নাছিল তেতিয়া তেওঁ বিধায়ক হৈছিল তাৰপিছত যেতিয়া ভাল অৱস্থা বিজেপিৰ হৈছে তেতিয়া তেওঁ বিধায়ক হোৱা নাই কিন্তু এতিয়া ধৈৰ্যৰ ফল তেওঁ পোৱা বুলি আপুনি ক'ব বিচাৰিব নেকি চাওক মিছন ৰঞ্জন দাস ডাঙৰীয়া নাইনটিন নাইণ্টি ওৱানত আমাৰ দহজনকৈ বিধায়ক নিৰ্বাচিত হৈছিল তাৰ অন্যতম আছিল মিছন ৰঞ্জন দাস ডাঙৰীয়া যে এইবাৰ উপ নিৰ্বাচনটো জিতিছিল এতিয়া নহয় কংগ্ৰেছৰ চৰকাৰ থাকোঁতে জগন্নাথ সিনহা বুলি তেখেতৰ হেৰিত মানে তেখেতে জিতি আছিলে ৰা সেইয়া যিটো যিটো নৰ্থ কৰিমগঞ্জ সমষ্টি নৰ্থ কৰিমগঞ্জ সমষ্টিৰ পৰা তেওঁ চাৰিবাৰকৈ বিধাই গৈছে প্ৰতিকূল বতৰক নেওচি তেতিয়া যেতিয়া আমাৰ দূৰ দিন আছিল বিপদৰ সময়ত তেখেতে তেতিয়া আমাৰ কাৰ্যকৰ্তা কম আছিল এতিয়াতো দল যথেষ্ট আমাৰ সংখ্যা হৈছে আপোনালোকে সকলোৱে জানে দল আজি পৃথিৱীৰ নাম্বাৰ ওৱান আজি অসমতো সকলোকে ক্ৰছ কৰি কেনে চেৰ পেলাই ভাৰতীয় জনতা পাৰ্টীৰ মানে সকলোতে পঞ্চায়তৰ পৰা লোকেল বডীৰ পৰা স্বায়ত্ত শাসিতৰ পৰা ইফালে ডা ডাবল ইঞ্জিনৰ চৰকাৰে কেন্দ্ৰত আমাৰ শাসন ৰাজ্যত আমাৰ শাসন এনেকুৱা এক পৰিৱেশলৈকে আহিছে সেইসকল মহান নেতা টেক আৰু কষ্টৰ কাৰণে তেওঁলোকে কষ্ট কৰিছিল কাৰণে আজি ভাৰতীয় জনতা পাৰ্টী এই অৱলৈ অৱস্থালৈ ৰূপান্তৰ হৈছে আৰু সেই নিমিত্তেই ৰাষ্ট্ৰীয় নেতৃত্বই মিছন ৰঞ্জন দাস ডাঙৰীয়াক এইবিলাক ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আমি ৰাষ্ট্ৰীয় নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাইলৈ যিহেতু কাইলৈ পৰা বিধানসভাৰ অধিৱেশন আৰম্ভ হ'ব গতিকে শাসকীয় পক্ষৰ কৌশল কেনেকুৱা ধৰণৰ থাকিব কাৰণ বিৰোধীয়ে বিভিন্ন ৰণকৌশললৈ তেওঁলোক আহিব তেওঁলোকৰ যি ৰণ লাগে আমি আমাৰ যিখিনি আছে সংখ্যা আমি দুয়োখন আসনত আমাৰ বিজয় নিশ্চিত আৰু যিটো ছিংগলভাৱে হ'ব ইয়াত কোনো প্ৰিফাৰেঞ্চিয়েল ভোট নহয় আমি জনাওঁ মতে সেইটো প্ৰিফাৰেঞ্চিয়েল ভোট নহয় ত' বিৰোধীয়ে ইয়াত কোনো স্ক'পেই নাথাকে মানে গোটেই অংকটো অকণমান যিটো গণিত হ'ব এইবাৰ ভোটিঙৰ সেইটো অকণমান জনাব নেকি আমি প্ৰায় এইট্টি ফ'ৰ সংখ্যাত আছোঁ হয় যদি ভোট হয় আমি চৌৰাশীটাকৈ আমাৰ প্ৰাৰ্থীজনে ভোট পাব এজনে চৌৰাশীটাকৈ পাব আৰু ইজনেও চৌৰাশী সেইজনেও পাব যিটো প্ৰিফাৰেঞ্চিয়েল ভোট নাই হয় প্ৰিফাৰেঞ্চিয়েল ভোট হ'লে চল্লিছ আৰু বিয়াল্লিছ হ'ব লাগে যিটো আমাৰ এইট্টি ফ'ৰ আমাৰ ষ্ট্ৰেন্থ আছে ইয়াৰ লগতে যিহেতু ৰাজ্যসভা এতিয়া ঘোষণা কৰিলে বিধানসভাৰ উপ নিৰ্বাচনো আহিছে আৰু বিজেপিয়ে তিনিখন আসনত প্ৰাৰ্থিত্ব দিব চামগুৰি যথেষ্ট টাফ যুঁজ গতিকে গোটেই প্ৰক্ৰিয়াটো তাৰ লগতে বিহালীত কিছু সংঘাতৰ কথা কিছুমান আহি পৰিছে গতিকে কেনেধৰণে নাই সেইবিলাক মানে বেলেগে কোৱাৰ কথাহে দল ঠিকে আছে সংগঠন ঠিকে আছে বিহালীও ঠিকে আছে বিশাল মাৰ্জিনত বিহালী যিয়ে নাপাওক প্ৰাৰ্থিত্ব যিয়ে নহওঁ তেওঁ নিৰ্বাচিত হ'ব ঠিক নে ঢলাই আমি নিৰ্বাচিত হ'বলৈ সক্ষম হ'ম বঙাইগাঁও সমগ্ৰণ ভৰি জিতিব চিকেন চিডলি ইউ পি পি এল দল বিজয় নিশ্চিত চামগুৰি আমাৰ কাৰণে কষ্টকৰ কষ্ট হ'লেও যুঁজ ভাল হ'ব দেখা যাক এতিয়াই নকওঁ ইয়াৰ লগতে এতিয়া শেহতীয়াকৈ আমি দেখিছোঁ যে ইউ পি পি এল আৰু বি পি এফ বি বিশেষকৈ বি পি এফে কৈছে যে ইউ পি পি এলক লগ লৈ পেলাই তেওঁলোকে গোটেই বি টি আৰৰ ৰাজনীতিটো তেওঁলোকে আগবঢ়াই নিব বিচাৰে সেইটোত আপুনি কি ভাবে কি হ'ব পাৰে এইবিলাক আমি গম পোৱা নাই যিহেতু ইউ পি পি এল এতিয়া আমাৰ লগত আছে ৰাজ্য চৰকাৰত আছে তেখেতসকল আৰু বি টি চিটো চৰকাৰখন ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টীৰ গঠবন্ধনত চলি আছে ধন্যবাদ জনাইছোঁ এয়া ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু ভৱেশ কলিতাৰ সৈতে আমি ৰাজ্যসভাৰ দুয়োখন আসনৰ লগতে আমি আহি থকা যি বিধানসভাৰ উপনী ঠিক আছে ঠিক আছে আমি ৰাজু বৰুৱাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰাজ্যসভা নিৰ্বাচন সন্দৰ্ভত ভৱেশ কলিতা এইদৰে মন্তব্য কৰি কৈছে যে দুয়োখন আসনতেই জয়লাভ কৰিবলৈ সক্ষম হ'ব বিজেপিৰ প্ৰাৰ্থীগৰাকী আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা